मैं गम पाई अपना भार अपना साउंड गम पा जाए कि भार भल लगे आज इतने माने जेतिया सचाके इन अनुषान जद पा ना कि बढ़िया जय जयते समूह काकीबासी राइज मोर फल रंगाली विहु उलग जानालो अनुषान जिस उद्योग इमान कष्ट इमान धुनिया पाती से मोर फल श्रद्धा ज्ञापन करजे इमान दूर पर चाहे तार कारण अपर तो सेवा जाचि और सको भले थक ये भगवान ऊर प्रार्थना जानसो बेहरबारी सर आस ना सैसे मजा लगे ना ये आसल कि जाने अपना सीओ तो दी दिए उकी तो दी दिए ये आम एकदम पावर थैंक यू उल्टा चश्मा और सेकेंड बेहरबारी आउटपोस्ट
আপোনালোকৰ কাৰণে গৌৰৱ বুলি কয় হয়নে এতিয়া বেহাৰবাৰীখন এতিয়া সকলোৰে কাৰণে সিৰিয়েল হৈ থকা নাই কিন্তু একদম ডালি ভাত হৈ গল হয়নে হয়নে নহয় এইয়া হয় আকৌ लगे मनिको सपर हम धुनिया
কমিটিয়ে কন্ডিশনে কৰিছে যে লাইটবিলাক অকণমান বেছিকে দিব লাগে, লাইটবিলাক আন্ধাৰ আন্ধাৰ হৈছে। নাই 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 কন্ডিশনে কৈ কৈছে ইমান লাইট যে ৰঙা নীলা টিপ টপ আৰু লগতে ৰাইজৰ মোবাইলৰ লাইটো জ্বলাই থৈছে, কোন কন্ডিশনে কৰা দেখিলে মোৰ আন্ধাৰ আছে যে ইমানখিনি বৰষুণ দিব নেকি ক'ত দেখিলি? নাই তোৰ ছাৰ मोर भूल नहीं माये मान आगते मैं कैसे आज कई बस मैं आगते कैसे कला चश्मा माये आनी जाता छाली बचिव पार बापेरे दिले मुखर विषना ভালে আছেনে इलेक्शन को कौन बारो कलेक्शन धुनिया मेकअप सेकअप कर इलेक्शन सेंटर बोले हेनू सिसि केमेरा लगा दी गम पासी आज सिसि केमेरा लगा से अपना जीवन धुनिया धुनिया फटो है মানুহজনে ৰাতি এটা কথা কলে সেই কথাটোৰ কাৰণে আজি মোৰ গোটেই দিনটো মানে কি লজ হৈ গ'ল। ফাংচনত কি মানুহজনে এটাহে কথা কলে নেকি? মানুহজনে যথেষ্ট কথা কৈছিলে, কিন্তু মই যে বিয়া পতা নাই যে মই আকৌ মানে অকণমান দিন আগতে ভণ্টে গম নোপোৱাকে এই ঋষিমুনি এজনে তাত চালো মোৰ বোলে পোৱা সৰাৰ বোলে ছোৱালীৰ লগত বোলে বিয়া হ'ব। তাৰপিছত মানে কালি কালি মানে কি মানুহজনে ক'লে যে আপোনালোকৰ গাঁৱত যথেষ্ট প্ৰতিভা আছে, মই যেতিয়া শুনা পালোঁ যথেষ্ট প্ৰতিভা আছে বুলি আজি গোটেই দিনটো গাঁওখনত বিচাৰিছোঁ, কিন্তু এজনো প্ৰতিভা নামৰ ছোৱালী বিচাৰি নাপালোঁ। মানুহজনে মানে মিছাকে ক'লে চাগে, নহয় জানো? হা, আৰু আপোনালোকৰ আজি যে ইয়াত যে আহিছোঁ যে মৰিগাঁও এইটো মানে একদম ৰিয়েলিটি, একদম ৰিয়েল। মণিকো মই আজি মই ফোনতে মই ক'লোঁ মই এইফালে মই মৰিগাঁও হৈ আহি আছোঁ হা, তাৰপিছত এজনী বান্ধৱী আছে, বান্ধৱী ঘৰত মই ক'লোঁ বোলে মই মৰিগাঁও হৈ নগৰ প্ৰগ্ৰেমত গৈ আছোঁ। তাই কৈছে যে আপুনি কিহত আহিব, মই বোলে মই চাইকেল লৈ গৈ আছোঁ দেই। সেইটো কিন্তু একদম সঁচা, আমাৰ মণিয়ে যথেষ্ট ভাল ভাল গীত আপোনালোকৰ ওচৰত গালে, মই ইমানখিনি গীত গাব নাজানো গম পাইনে। মই তাৰে মাজতে এটা প্ৰশ্ন কৰিম, এই যে কণী যে কণী কণী কণীটো বইল কৰি বাকলিটো আপোনালোকৰ ফালে কৰি কি কৰে বাৰু? হা, পেলাই দিয়ে? আমাৰ লগত একেই, আমাৰো পেলাই দিয়ে মানে দেই। কিন্তু কিছুমানে আকৌ কয় যে আচাৰ বোলে বনাব পাৰি বোলে, যেনে অঙঠা আচাৰ। অঙঠা আচাৰ বুলি ক'লে কাৰ নামটো মনলৈ আহে? অঙঠা আচাৰ বুলি ক'লে কাৰ নামটো মনলৈ আহে? মণিবোৰ হয়নে? কিন্তু মোৰো এটা আচাৰ আছে, সেই আচাৰটোৰ নামটো কি গম পায়? হে, ক'ব নোৱাৰোঁ আচাৰ, নাম নাজানো আচাৰ,
ভবিষ্যতে একো নহয় আছার গম পাইলে আপনার যিমানখিনি সরু সরু কণ কণ লড়া ছোৱালী আছে এই যে আশীর্বাদটো যে আছে যে আশীর পৰা ভাগকেইটাক মাতকছো আশী একটা আশী বেড়া আছে যিমানখিনি সরু আছে ডাঙর আছে ডাঙরখিনিও মাতকছো বাৰু আশী একটা আছে বেড়া আছে তেড়া আছে ছোৱালী আছে কিন্তু মাতকছো সবে মাতক মাতকছো কোনে কিমানখিনি জানে বাৰু প্ৰমাণ চাওঁ মাতক ষ্টাক ই মাতি দিয়ক মাতক আশী একা আছে বেড়া আছে তেড়া আছে ছোৱালী আছে পঁচাশী আছে মাতক আজিকালি বেলেগ হল আশী একা পিন্ধিলে লাগে বুড়ি পুহরি আজিকালি গোটেই চুটি কাপোৰ বস্তুবিলাক অকণমান বেছি হৈছে হয়নে নহয় বাৰু মানুহে যিমান পঢ়া হওক চাপৰ হওক কিন্তু চুটি কাপোৰ কিনে আমাৰ কিন্তু মেইন আমাক বোলে হেপি কঙালী বিহু তোমাৰ জীৱনটো কঙালীৰে উপচি পৰক তোমাক মনে ধুনীয়া গীতি গীত গাব চাব সকলোৱে ভাত পানী খাই আহিছে নে নাই খাইতো আহিবই লাগিব মানে আপোনালোকে যেনেকে আগত আসন পাতি বহি লৈছে এই আগতে আমি ভি চি ডি চাওঁতে এনেকে বহিছিলো আগতে যে ভি চি ডিবোৰ ওলাইছিলে মনত আছেনে কাৰোবাৰ ঘৰ চোতালত ধান খেৰ পাৰি দিব তাতে বেডশ্বীট এখন দি দিয়ে তাত টিভিটো আগলে উলিয়াই দিব হয়নে বোলে এনেকে বহি পেলাই চোৱা মজাটো বেলেগ কিন্তু হয়নে নহয় সেইবোৰ আজিকালি ল'ৰা ছোৱালীয়ে বুজিয়ে নেপায় হয়নে আগতে আমি কি ধুনীয়া ধুনীয়া খেল খেলিছিলো আজিকালি ল'ৰা ছোৱালীয়ে অকল মোবাইল হয়নে কিন্তু এটা কথা মোবাইলটো লওক মোবাইলটো দুটা দিশ আছে ইতিবাচক আৰু নেতিবাচক সদায় ইতিবাচক দিশটো বিচাৰ কৰি ল'ব লাগে হয়নে আজিকালি মোবাইলতে বহুত কিবা কিবি কৰিব পাৰে হয়নে নহয় কিন্তু সেইবোৰ নকৰি ল'ৰা ছোৱালী কিছুমান বিপথে পৰিচালিত হৈ গৈ আছে সেইকাৰণে সদায় মাক বাপেকে ল'ৰা ছোৱালীক মোবাইলটো যেতিয়া দিয়ে সদায় চাই ল'ব লাগে যে ল'ৰা ছোৱালীয়ে মোবাইলটোত কি কৰি আছে হয়নে নহয় আৰু এই জট পুতৰ ঘাই হৈছে কৰোণাটো হয়নে এই কৰোণাটো অহাৰ পৰাইতো মোবাইলটো বেছি ল'বলগীয়া হ'ল ল'ৰা ছোৱালীয়ে পঢ়া শুনাৰ কাৰণে হয়নে নহয়
तार मजते चाह जे लोरा छोवालिये मोबाइल तो भालके व्यवहार करिसे ने बेयाके व्यवहार करिसे हयना नहय आसले आमार मा आरो देउता सकल सदाय ए क्षेत्रत सचकित हब लागे मोबाइल व्यवहार क्षेत्र जी हकल खरु खरु लोरा छोवाली आसे मय तेउलोकाखौ कइसु जे तुमालोके भालके पढ़ा शुना करा मोबाइल तो तुमालोकर प्रयोजन हलेहे व्यवहार करबा एने नहय आको दे हेरि मैं आज प्रोग्राम आवता देरी हल जे मत मैं गंडगोल लगे न मैं जानी तक क्या न लोकेशन तो दी ठीक है मैं तक कल इलेक्शन ना जानूँ आर्मी कईजन मान थियो दी मैं धुनिया के खुदी दिल बोले मैं अक स्मार्ट हिसाब हिंदी कल बोले अपूर्व बड़ा का घर का है जी उत्तर दी अपना शुनिल हाई हाई मर मैं कैसे से सीधा सीधी जाता है कैसे कुटी मरता है फिर अपूर्व बड़ा का घर पता है कि कब बार तपल गीत मन आसने रामचंद्र आई बोली हाँ गीत आजिकल विभिन्न बेलेगे गाय नोल सक हाथ सपरी तक बजा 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 काकी राय बहुत भाई इन धुनिया के मैं अहारे इन खी सपोर्ट पा अपने सपोर्ट तो नीब दे ना फ्यूज जा काकी राजकर्ण भले तुम छाली भले बहुत फटो दी रामचंद्र बहुत मानूस देखिए कोयना घर मांग पानी डाली से ठीक है ना आको इतना सकते गब दे बोले रामचंद्र आवाजी से एया मैं कैसी ने जुआ बेलेग नेपाली जुई लगवा माने फायर ब्रिगेडर मात्रहे पाली नो जानो माइकी
একদম গোটা গাঁওখনক ফুনাই ফুরা যেন সিয়ে পৃথিবীর প্রধান কণী পারিছে। আমার অহংকারে মানুষবিলাক হয় নাই বারো, যদি হয় আচ্ছা থাকে যদি নহয় না। আচ্ছা হেৰি আপনার ওসর যদি মই এটা কথা কও, আপনার যিমানখিনি লড়া ছোৱালী আছে, মেধাবী লড়া ছোৱালী আছে যিমানখিনি আছে, মই তেওঁলোকক উদ্দেশ্যে এটা কথা কওঁ, আপনাদের আগুয়া যাওয়াটো কোনোবাই বিচাৰে জানো? কেতিয়াও নিবিচাৰে, কোনেও নিবিচাৰে, অকল মা দেউতার বাইরে বেলেগ কোনো নিবিচাৰে। আপনার খরা সকলে হিংসাই করে, কিন্তু আপনাদের আগুয়া যাওয়াটো এজনাই বিচাৰে। কোনে বিচাৰে বাৰু, কোনে আপনাদের আগুয়া যাওয়াটো কোনে বিচাৰে? হ্যাঁ সিটি বাসের কন্ডাক্টর জনে বাইদেউ আপনার আগুয়াই যাও, হয় না নহয় বাৰু? মই এবার শপত খাইছো এই 24 চনত মই বেলেগ কিছুমান কাম করিম, মই বেলেগ মানুহ এটা হম মনি। ৰক ৰক ৰক, ইমান যে লেকচাৰ মাৰি আছ, পিছফালে কিবা এটা দেখিছ না? কি পিছফালে কিবা এটা চলি আছে? এইফালে এইফালে এইফালে, আরে এইটো পিছফালে নহয় ও, এইফালে এইফালে এই মানুহখিনি পিছফালে দেখছ না? বুঝি পাইছো লুজেন মাতি ন, বিয়াদি চলি আছে, একো নাই চলিব পাৰে, এইটো বয়সত চলে আমারও চলিছিলে নাই। যেতিয়া ভাওনা চাবলে গৈছিলো সদায় আগত বহু না ভাওনা চাম বলে, পিছফালে পাশে টুকুলা লো দলিয়াই থাকে, তেনেকুয়া পরিবেশ হয়েছে না? নাই চলি যান নাই, এইবো চলে আর চলিব লাগে, হয় না নহয়? তেতিয়াহে মরম চেনেহব বেশিকে বাহে, হয় না? এইবিলাক করিয়ে তো ঘরখানা বদনাম করিলে, এইবিলাক করি বলে লাস্টত পলা হয়ে গেল, ঘরখানা বদনাম করে এটা মোকো বিয়া পাতিব নোয়ারে কই দিলে। একদম সিধা সিধি সাতু কালারের কাপড় পিনি আছে, পছন্দ হচ্ছে যদি কম, একদম সিধা সিধি সা। দেহি লোৰাখিনিয়ে চাইছে কোনোবা কিজানি তেওঁৰে ৰখি আছে, থাকিব পাৰে। কেৱল মই তোক এটা কথা মই কওঁ, এই 2024 চনত মই বেলেগ এটা হম, বেলেগ হবি মই এটা বেলেগ, এতিয়া আৰু বেলেগ হবলে বাকী আছে নে? আৰে মই বেলেগ হম, মই বেলেগ হোৱাটো আপোনালোকে বিচাৰে নে? যদি বিচাৰে হাত চাপৰি মাৰক, বেছিখিনিয়ে বিচৰা নাই ন, যদি গোটেইখিনিয়ে বিচাৰে গোটেইখিনিয়ে মাৰক, যিখিনিয়ে বিচাৰে বিচৰা নাই তেওঁলোকে ধুনীয়াকে মনে মনে টোপনি মাৰি থাকক, আৰু যিসকলে বিচাৰে আগাত চাপৰি মাৰক। Thank you.
মানে কি দুটা রঙ দীপক জোতা এইবিল দিবিনে মানে বাথরুমতে গাওয়া।